এছিয়া কাপৰ ভাৰত আৰু পাকিস্তানৰ মাজৰ ক্ৰিকেট মেচখনক লৈ কোনো অপৰাধী চক্ৰই যাতে তিনিচুকীয়া জিলাত অনলাইন জুৱা খেল পাতিব নোৱাৰে তাৰ বাবে আমাৰ মাননীয় আৰক্ষী অধীক্ষক মহোদয়ে আমাৰ সকলো থানাতে এটা নিৰ্দেশ দিছিলে এই অনলাইন জুৱাৰ লগত জড়িত সন্দেহজনক ব্যক্তিসকলক আটক কৰিব লাগে আৰু সেই নিৰ্দেশ মৰ্মে আমি ডুমডুমা আৰু তালাপ অঞ্চলৰ পৰা চাৰিজন ব্যক্তিক আটক কৰি আমি আনিলোঁ আৰু তেওঁলোকৰ তিনিজনৰ পৰা আমি ইতিমধ্যে আই ডি পাইছোঁ অনলাইন জুৱাৰ আই ডি পাইছোঁ এজন ব্যক্তিৰ পৰা আই ডি যদিও পোৱা নাই তেওঁৰ ব্যৱহাৰ সন্দেহজনক কাৰণে ফুটপোচ চলি আছে বৰ্তমানলৈকে চাৰিজন জুৱাৰীকে আমি ফুটপোচ চলাই আছোঁ মাষ্টাৰ মাইণ্ড এজন বুলি নহয় কেইবাজনো মাষ্টাৰ মাইণ্ডৰ নাম প্ৰকাশ পাইছে আৰু আমি ইতিমধ্যে তদন্তও চলাইছোঁ আৰু আমি অলপ আগতে আমি অৰুণাচলৰ পৰা গৈ উভতি আহিছোঁ কিন্তু পোৱা হোৱা নাই বৰ্তমান কিন্তু অতি সোনকালে আমি তেওঁলোকক আটক কৰি আমি আইনগত ব্যৱস্থা হাতত ল'ম চাৰিজন ব্যক্তি যিকেইজন আমাৰ জিম্মাত আছে তেওঁলোক হ'ল উপেন্দ্ৰ পণ্ডিত পিণ্টু পণ্ডিত আমিৰুল ইছলাম আৰু এজন হ'ল বাপন সেন আমি মোবাইল চাৰিটা আৰু পিণ্টু পণ্ডিতৰ পৰা টকা 30,000 আৰু আমিৰুলৰ পৰা 2,100 কিমান আছিলে আৰু পিণ্টু পণ্ডিতৰ পৰা এখন মটৰচাইকেল আৰু বাকী দুজন ব্যক্তিৰ পৰা মোবাইল ফোন জব্দ কৰা হৈছে হয় তেওঁলোকে অনলাইন যোৱা মোবাইল এপছৰ জৰিয়তে তেওঁলোকে যোৱা খেলত ইনভল্ভ হয় তেওঁলোকে যোৱা খেলায় আৰু তেওঁলোককো কিছুমান অপৰাধী চক্ৰই এই এপছ যোগান ধৰে তাৰ জৰিয়তে তেওঁলোকে সমাজ জীৱনত এক বেয়া প্ৰভাৱ পেলাই আছে